নগাঁওত এইবাৰ বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে অল আসাম এনএইচএম পেৰামেডিকেল এমপ্লয়িজ ইউনিয়নৰ নগাঁও জিলা সমিতিয়ে। মঙ্গলবাৰে দেহ কপাই চোৱা চিকিৎসক আৰু চিকিৎসা কৰ্মীক প্ৰহাৰ কৰা ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। বিষয়টোক লৈ কঠোৰ হৈছিল ৰাজ্য চৰকাৰৰ স্বাস্থ্যমন্ত্ৰীগৰাকী। কথামতেই কাম, উন্নত চিকিৎসাৰ বাবে চিকিৎসক খেউজ সেনাপতিক গুৱাহাটীলৈ প্ৰেৰণ আৰু নিশাটোৰ ভিতৰতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ২৪টাকৈ অভিযুক্তক। ৰাজ্যজুৰি সাব্যস্ত হল প্ৰতিবাদ। কলা পেজ পৰিধান কৰি আৰু বহি বিভাগ বন্ধ কৰি ৰখা হল। বিষয়টো সম্পৰ্কত তদন্ত কৰি ন্যায়ালয়ে বিচাৰ কৰিব। পিছে ইয়াৰ মাজতেই স্বাস্থ্য বিভাগৰ কৰ্মকাণ্ডত অসন্তুষ্টি প্ৰকাশ কৰিলে অল আসাম এনএইচএম পেৰামেডিকেল এমপ্লয়িজ ইউনিয়নৰ নগাঁও জিলা সমিতিয়ে। সমিতিৰ অভিযোগ, চিকিৎসকগৰাকীক যিদৰে ব্যৱস্থা কৰা হৈছে তাৰ বিপৰীতে নাৰ্ছ হোৱাৰ বাবেই অৱহেলা কৰা হৈছে বিভাগটোৰ পৰা। কিয় এই পৃথক পৃথক ব্যৱস্থা? আজি অতি দুখেৰে ললিতা ভৰালী এএনএম গৰাকী মানে হৈ পেলাই আমি দুৰাশা ক'ব বিচাৰিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে। তেখেতৰ আজি ঘটনাটো হ'ল, হোৱা ঘটনা ৩ দিন হ'ল। তাৰপিছত তেওঁক ধৰি লওক আপোনাৰ যিহেতু টয়লেটত পিছত উদ্ধাৰ কৰিছিলে, গতিকে সেইটো কাৰণে তেওঁক মানে লগ পোৱা অলপ দেৰি হৈছিলে। বাট সেইখিনি কথা ধৰি লওক আমাৰ বহুতেও নাজানিছিলে। কালি পৰ্টেল চেনেলত বজাৰ পিছত ধৰি লওক বাকীবিলাক চেনেলতো বুজিলে। এতিয়া কথা হৈছে কি, তেওঁ তাত ডক্টৰে চাই পেলাই যিখিনি তাত মানে প্ৰাথমিক চিকিৎসা কৰিব লাগে সেইখিনি কৰিলে, কিন্তু উন্নত চিকিৎসাৰ কাৰণে তাৰ নগাঁৱলৈ প্ৰেৰণ কৰিছিল যদিও তাত বিভাগীয় কৰ্তৃপক্ষৰ মানে আমি মানে তাৰ মানে হেৰি দেখা নাপালোঁ, আগ্ৰহ দেখা নাপালোঁ। গতিকে এইটোত আমি দুখ পাইছোঁ আজি গৈ পেলাই যিটো তেওঁ অৱস্থা দেখিলোঁ। গতিকে আমি তেওঁক চিকিৎসকগৰাকীক লৈ আহোঁ সেইটো আমি গৌৰৱ কৰিছোঁ, ভাল পাইছোঁ আমি। কিন্তু নাৰ্ছগৰাকী আজি এন এইচ এমত কৰ্মৰত নাৰ্ছগৰাকী এ এন এম বুলি এইটো অৱহেলা কৰিলে নেকি, এইটো আমি অনুভৱ কৰিছোঁ। গতিকে এইটো এনেকুৱা হ'ব নালাগে, কাৰণ যিহেতু অন ডিউটিত তেওঁ এইটো ঘটনা ঘটিছিলে। গতিকে এইটোৱে এটা মানে দুখ লাগিছে যে তেওঁ উন্নত চিকিৎসাৰ কাৰণে এতিয়া ব্যৱস্থা কৰিব লাগে। গতিকে তেওঁ এন এইচ এম কৰ্মীক বহুত পইচা নাপায়, আপোনালোকে নিশ্চয় মানে জানে। গতিকে তেওঁ ট্ৰিটমেণ্টৰ কাৰণে এতিয়া অলপ অসুবিধাও হৈ আছে। গতিকে আমি যিমান পাৰোঁ তেওঁক সহায় কৰিবলৈ চেষ্টা কৰিছোঁ। গতিকে আপোনালোক আমি অল আসাম পেৰামেডিকেল ইউনিয়নৰ আমি মেজৰ এজন সদস্য হয় আৰু আমাৰ লগত আৰু চাৰি পাঁচজনমান গৈছিলে আজি। গতিকে তেওঁ অৱস্থাটো দেখি পেলাই আমি ধৰি লওক আজি যেনেকৈ ততাতৈয়াকৈ লৈ আহিছোঁ। সেই তেনেকুৱা নিচিনা দেখিলোঁ। তাৰপিছত এছ ডি এম ছাৰ আহিলে, লগ পালোঁ তেখেতৰ কথা পাতিলোঁ। তেখেতে কৈছে যে হেৰি আপোনাৰ 108ত লৈ যাওক। এতিয়া 108ত ক'লোঁ যে আমি যে ছাৰ তাততো ক'ভিড পেচেণ্ট অনা নিয়া কৰে, গতিকে তাততো আমাৰ এই এনেকৈ লৈ গ'লে অসুবিধা হ'ব পাৰে। তেতিয়া আপোনালোকৰ এম্বুলেঞ্চ আছে, এম্বুলেঞ্চখন দিয়ক। কৈছে এম্বুলেঞ্চখন ভাল নহয়, কিন্তু আমি বেলেগ সূত্ৰে গম পাইছোঁ যে এম্বুলেঞ্চখন আহিব পৰা অৱস্থাত আছে। গতিকে তেওঁ সেইটো কিয় ক'লে নাজানো। তাৰপিছত তেওঁ ততাতৈয়াকৈ মানে ড্ৰাইভাৰ চাইভাৰ লগত আমি যোগাযোগ কৰোঁতে আৰু তাত আৰু নিউজ চেনেল দুটামান গৈছিলে, যাওঁতে তেওঁ তেতিয়া এই এম্বুলেঞ্চখন আমাক ব্যৱস্থা কৰি দিয়ে। হয় হয়, সেইটোৱে মই আমি বুজিব পৰা নাই। মই এটাই অনুভৱ কৰিছোঁ যে তেওঁ এন এইচ এমত কৰ্মৰত এ এন এম হয়, গতিকে তেওঁক সেইটো কাৰণে এনেকুৱা অৱহেলা কৰা যেন আমাৰ অনুভৱ হয়। যিখিনি আমাৰ প্ৰাথমিক চিকিৎসা সেইখিনি আমি আমাৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰতে মই কালি যোৱাকালি কৰিছিলোঁ। কৰি অহাৰ পিছত মানে মোক ৰেফাৰ দিছিলে, আগবেলাই দিছিলে ৰেফাৰ, কিন্তু মই অহা নাছিলোঁ মোৰ নিজৰ অকণমান অসুবিধাৰ কাৰণে। আৰু পটককেতো আহিব নোৱাৰোঁ, কিছুমান ৰুল আছে, সেই ৰুল মতে মই আহিব লাগিব, সেইটো কাৰণে অলপ দেৰি হৈ গৈছে। আজি মানে হয় হয়, তেতিয়া মানে মই অলপ আহোঁতে মানে যিখিনি মোৰ লগত ঘটনা হৈ গৈছিলে মই নিজকে মোক ষ্টাফে মোৰ এম্বুলেঞ্চত মোৰ মাজত বহুৱাই লৈ আহিছিলে, তেতিয়া মই কথা কোৱা মোৰ একেবাৰে নাছিলে আৰু তেতিয়া দেখা পোৱা নাছিলে কিবা যে মানে আঘাত হৈছে বা এনেকুৱা কিবা ক'ৰবাত হেৰি পাইছোঁ, মই মুখেৰে কোৱা নাছিলোঁ কাকো, অকল এটাই কৈছিলোঁ চেন্সলেছ হৈছোঁ বুলি। কিন্তু মই মাইকী মানুহ এজনী হিচাপে ধৰক যিখিনি মই নিজে ভুক্তভোগী হৈছোঁ সেইখিনি মোক ক'বলৈ বহুত মানে মোৰ হাজবেণ্ড লগত আহিছিল,
তেওঁ বৰ অসুস্থ, সেইকাৰণে মই তেওঁৰ আগত মই প্ৰকাশ কৰা নাছিলোঁ। হয়তো সেইখিনি কথা ক'বলৈ যোৱা হয় তেওঁ তাতে চেঞ্চলেছ হৈ গ'লে হয়। সেইটো কাৰণে মই চুপচাপ মই গাড়ীতে বহি মই নিজৰ ঘৰ পালোহি। পোৱাৰ পিছত মই গা পা ধুই মই নিজকে বহুত টানি টানি মানে সহ্য কৰি আছোঁ। মোক চবেই আগুৰি আগুৰি সুধিছে, মই কিন্তু মুখৰ কাকো কোৱা নাই। কিন্তু যেতিয়া মই ৰাতিপুৱা উঠিব পৰা নাই তেতিয়া মোক মানুহজনে বাৰে বাৰে সুধিছে কি হৈছে। মই ৰাতিপুৱা গোটেই কথাখিনি তেওঁক বিৱৰণখিনি মই কৈছোঁ। তেতিয়া তেওঁ মানে লগে লগে হয় এই চেনেলৰ যোগেদি আপোনালোককো এনেকৈ সম্প্ৰচাৰ কৰাৰ কাৰণে মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু লগতে মোৰ সতীৰ্থসকল যিসকলে ইমান দূৰৰ পৰা গৈ পেলাই এনেকৈ খবৰ লৈ এনেকৈ মানে এম্বুলেঞ্চ যোগাৰ কৰি